চাওক প্ৰথম কথা হৈছে যে মুখ্যমন্ত্ৰীৰ যিটো আইন আনিব বিচাৰিছে যিটো নাইণ্টিন থাৰ্টি ফাইভ ডিভৰ্চ এণ্ড মেৰিজ এক্ট আছিলে এইটোক বাতিল কৰি তেওঁ নতুন আইন আনিব বিচাৰিছে আমি সদৰশ সংখ্যালঘু ছাত্ৰী ইয়াক তীৱ বিবৃতা কৰিছোঁ মুখ্যমন্ত্ৰীয়ে যিটো আইন আনিব বিচাৰিছে সেইটো আমি মানি নলওঁ কাৰণ সংখ্যালঘু সমাজে বিশেষকৈ মুছলমানসকলে কেনেকৈ বিয়া পাতিব কি খাব কেনেকৈ থাকিব সেইটো মুছলমানসকলে ঠিৰাং কৰিব এইটো ঠিৰাং কৰাৰ অধিকাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ নাই প্ৰথম কথা হৈছে যে মুখ্যমন্ত্ৰীয়ে এই আইনখনৰ জৰিয়তে তেওঁ বাল্য বিবাহ বন্ধ কৰিব বিচাৰিছে ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে বাল্য বিবাহ বন্ধ কৰাৰ আগতেই আমচুৱে অহৰহভাৱে আজি ছয় সাত বছৰৰ পৰা বাল্য বিবাহ বন্ধৰ কাৰণে কাম কৰি আছে আৰু ইতিমধ্যে অসমৰ সংখ্যালঘু সমাজৰ পৰা প্ৰায় বাল্য বিবাহ নোহোৱা হৈ গৈ আছে গতিকে মুখ্যমন্ত্ৰীয়ে যদি বাল্য বিবাহ বন্দৰ কাৰণেই যদি এই আইনখন আনিব বিচাৰিছে তেনেহ'লে মুখ্যমন্ত্ৰী যদি এমেণ্ডমেণ্ট কৰিব লাগিছিল আইনখনক অলপ সংশোধন কৰি বাল্য বিবাহৰ ক্ষেত্ৰত কঠোৰ স্থিতি তাতে লৈ পেলাই এই আইনখন বংশ নকাই নতুন আইন নানি তাতে এটা নতুনকৈ এটা প্ৰভিজন সৃষ্টি কৰি পেলাই যাতে কোনেও বাল্য বিবাহ কৰাব নোৱাৰে তেনেক্ষেত্ৰত এটা ব্যৱস্থা ল'লে আমি ভাল পালোঁহেঁতেন কিন্তু মুখ্যমন্ত্ৰীয়ে সেইটো কাৰণে এইটো এটা ধৰ্মীয় ৰাজনীতি কৰি অসমৰ মুছলমানসকলৰ মাজত এটা বিভ্ৰান্তকৰ পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে এটা হাহাকাৰ পৰিৱেশ অসমৰ মুছলমান সমাজৰ মাজত কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে খুব চতুৰেলিৰে এই কামটো কৰিব বিচাৰিছে আজি চাওক মানুহৰ মাজত কিমান ভয়াৱহ পৰিস্থিতি হ'ব যেতিয়া এটা মানুহ বিবাহ কৰিব যাব যেতিয়া আপুনি চন্তলী বকৰৰ পৰা যেতিয়া আমিনগাঁৱত ৰেজিষ্টাৰ্ড কৰিব আহিব যিটো মানুহৰ এশ টকা খৰচ কৰি ইয়ালৈ অহাৰ ক্ষমতা নাই সেই মানুহজন কেনেকৈ তেওঁ এই ৰেজিষ্টাৰৰ অফিচ চাব ৰেষ্টাৰ অফিচত আহি তেওঁ ৰেষ্টাৰ কৰিব আৰু চাব ৰেষ্টাৰ অফিচত এইটো ভিৰ কণ্ট্ৰল কৰিব পাৰিব নেকি এইখিনি কথা মুখ্যমন্ত্ৰীয়ে জনোৱা উচিত আছিল আজি মুখ্যমন্ত্ৰীয়ে কৈছে মহিলাসকল সুৰক্ষিত মহিলাসকলক সুৰক্ষিত কৰাৰ কাৰণে এই আইন অনা হৈছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ অসমত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰত অহাৰ পিছত মুখ্যমন্ত্ৰী হোৱাৰ পিছত আটাইতকৈ বেছি মহিলাসকল অসুৰক্ষিত হৈছে মহিলাৰ অসমৰ মুছলমান মহিলাৰ প্ৰতি যদি মুখ্যমন্ত্ৰী ইমানেই দৰত তেনেহ'লে ধলপুৰৰ সেই মহিলা আই মাতৃসকলক ঘৰ উচ্ছেদ কৰি নগাঁও হজাইৰ সেই মহিলাসকলৰ ঘৰ উচ্ছেদ কৰি মহিলাসকলক বাহিৰত কিয় পেলাই দিলে মহিলাসকলক সুৰক্ষাৰ ব্যৱস্থা কৰিব লাগিছিল আজি প্ৰায় সাতশ মহিলা ছাত্ৰ ছাত্ৰী আছে সাতশ মহিলা ছাত্ৰী আজি দুবছৰৰ পৰা উচ্ছেদৰ নামত তেওঁলোকক যে আজি স্কুল কলেজৰ পৰা বঞ্চিত কৰিলে সেই মহিলাসকলক তেওঁক কি অধিকাৰ সাব্যস্ত কৰালে তেওঁ কি অধিকাৰ দিলে গতিকে মুখ্যমন্ত্ৰীয়ে সম্পূৰ্ণ এটা ৰাজনৈতিক উদ্দেশ্য প্ৰণীতভাৱে অসমৰ মুছলমান সমাজক মানে ধ্বংস কৰিবৰ কাৰণে মুছলমান সমাজৰ বিবাহ বা বিচ্ছেদ এইবিলাক মানে যাতে ইছলামিক চিষ্টেমত নহয় ইছলামিক চিষ্টেমটোক এটা নষ্ট ধ্বংস কৰিবৰ কাৰণে এইটো ষড়যন্ত্ৰ ৰচনা কৰিছে আজি চাওক আজি তালাক চিষ্টেমটো মুছলমান সমাজত নোহোৱাই হৈ গ'ল আজি হাজাৰত এজন দুজন মানুহৰ আহে আজি বাল্য বিবাহ যদি কোনোবাই কাজিয়ে কৰিছে সেই কাজিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক আজিকালিতো আমি দেখিছোঁ যে কাজিসকল ওঠৰ বছৰৰ পেন কাৰ্ড আধাৰ কাৰ্ড এইবিলাক চব চায় কিন্তু আজিলৈ তেওঁলোকেতো ওঠৰ বছৰৰ তলত তেওঁলোকে বিয়া নকৰে গতিকে তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ক'ত পালে যে ওঠৰ বছৰ তলত বিয়া হয় ওঠৰ বাল্য বিবাহ বন্ধ কৰিবৰ কাৰণে মহিলাসকলক সুৰক্ষিত কৰিবৰ কাৰণে এই আইন অনা হৈছে গতিকে এই আইনটো মুছলমানসকলৰ ইছলামিক ৰীতি নীতি আজি ইছলাম প্ৰতিষ্ঠা হোৱাৰে পৰা আমাৰ কাজিৰ দৰকাৰ আমাৰ দুৱাৰ দৰকাৰ আমাৰ ইছলামিক ছিষ্টেমত বিবাহৰ দৰকাৰ গতিকে সেইখিনি আমাক লাগিব আৰু সেইখিনি মতে আমি যাম গতিকে মুখ্যমন্ত্ৰী আইন আনক মুখ্যমন্ত্ৰীয়ে যিয়ে ব্যৱস্থা গ্ৰহণ নকৰক কিয় প্ৰয়োজনত আমি গণতান্ত্ৰিকভাৱে ভয়াৱহ আন্দোলনৰ কাৰ্যসূচী অসমত ল'ম কাৰণ ইছলামৰ ওপৰত আঘাত কৰিলে ধৰ্মীয় ৰীতি নীতিৰ ওপৰত আঘাত কৰিলে অসমৰ মুখ্যমন্ত্ৰীৰ সেই নীতিক প্ৰতিহত কৰিবৰ কাৰণে যিকোনো ধৰণৰ গণতান্ত্ৰিক আন্দোলন কৰিবৰ কাৰণে আমি প্ৰস্তুত আছোঁ আৰু আমি আইনগতভাৱেও আমি আদালতৰ কাষ চাপিবলৈ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ চাওক আইনখন তেওঁ চাওক প্ৰতিটো কামেই জৰ জবস্তি কৰিব বিচাৰি আছে তেওঁ প্ৰতিটো কাম প্ৰতিটো ক্ষেত্ৰতে মুছলমানসকলক দবাবৰ কাৰণে মুছলমান সমাজক ধ্বংস কৰিবৰ কাৰণে তেওঁলোকে কৰি আছে গতিকে ধ্বংস কৰিব বিচাৰি আছে গতিকে সেইকাৰণে মই কৈছোঁ যে মুছলমানসকলক ধ্বংস কৰাৰ যি ষড়যন্ত্ৰ তেওঁ ৰচনা কৰিছে সেই ষড়যন্ত্ৰত আমি কেতিয়াও ভৰি নিদিওঁ আৰু আমি কেতিয়াও মানি নলওঁ সেই ষড়যন্ত্ৰ অফৰাই মুছলমানসকলৰ ধৰ্মীয় পৰম্পৰা অসুৰক্ষিত ৰাখিবৰ কাৰণে যিকোনো ধৰণৰ পন্থা ল'ব লাগে সেই ধৰণৰ পন্থা সদৌ অসম সংখ্যালঘু ছাত্ৰ উন্নয়ন ল'ব আৰু অসমৰ মুছলমান সমাজক আমি আহ্বান জনাইছোঁ যে আমি বাল্য বিবাহৰ বিৰোধিতা কৰি আহিছোঁ আমি মহিলাসকলৰ সুৰক্ষাৰ কথা কৈ আহিছোঁ মুছলমানসকলে সুৰক্ষাৰ কথা কয় আজি তালা আজি যদি আজি বিবাহটো এই যদি আজি কাজি হিচাপত ছিষ্টেমত নাথাকে দেল মহৰ কি হ'ব আমাৰ এটা মহৰা নাথাকে বুলি কয় পইচা ধৰা হয় মহিলাৰ সুৰক্ষাৰ কাৰণে বা মহিলাসকলৰ সাক্ষীৰ দৰকাৰ হয় সেইবিলাক কোনে দিব গতিকে সেইবিলাক নথকাৰ কাৰণে আজি মহিলাসকল অৰক্ষ অসুৰক্ষিত হ'ব গতিকে মহিলাসকল আৰু অসুৰক্ষিতহে হ'ব গতিকে অসুৰক্ষিত মহিলাক সুৰক্ষিত কৰি ৰখাৰ স্বাৰ্থত মুছলমান সমাজে যা ইছলাম প্ৰতিষ্ঠা হোৱাৰ পৰাই কাম কৰি আহিছে মহি মুছলমান সমাজ মুছলমান ধৰ্ম মুছলমানৰ ৰীতি নীতিয়ে কেতিয়াও বাল্য বিবাহক প্ৰশ্ৰয় দিয়া নাই বা মুছলমানৰ ধৰ্মীয় যিখিনি ৰীতি নীতি আছে সেইখিনিক সঠিকভাৱে শুদ্ধভাৱে পালন কৰি আহিছে গতিকে তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰীক মই প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপুনি ইছলামিক ৰীতি নীতিৰ মাজত সোমাই ইছলামৰ ৰীতি নীতিক ধ্বংস কৰাৰ ষড়যন্ত্ৰত নামি নপৰিব কাৰণ মুছলমানে কেনেকৈ বিবাহ কৰিব কেনেকৈ খাব কেনেকৈ থাকিব আৰু মুছলমানে কেনেকৈ বাল্যবিবাহ বন্ধ কৰিব লাগে মহিলাক সুৰক্ষিত কৰিব লাগে সেই কথাটো মুছলমানসকলে গম পায় আৰু সেইমতেই কাম কৰিব মুখ্যমন্ত্ৰীয়ে সদায় এটা ৰাজনৈতিকভাৱে বিভিন্ন ধৰণৰ কথা বৰ্তাবিলাক কয় মুখ্যমন্ত্ৰীয়ে আচলতে হতাগ্ৰস্ত হৈছে যে চকীখন থাকিবনে নাই আচলতে মুখ্যমন্ত্ৰীৰ ছাব্বিছত এই লৈ তেওঁ চিন্তিত হৈছে আৰু সময়ে সময়ে তেওঁ মুছলমানকে টাৰ্গেট কৰি আছে মুছলমানে যি তথ্য ঝাৰখণ্ডত গৈ দাঙি ধৰিছে মই ভাবোঁ যে মুখ্যমন্ত্ৰী আটাইতকৈ মিথ্যাচাৰী আশ্ৰয় লৈছে অসমৰ আটাইতকৈ মিথ্যাচাৰী মুখ্যমন্ত্ৰী যদি আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আছে কাৰণ তেওঁ তথ্য নজনাকৈ তথ্য নপৰাকৈ ষ্টাডি নকৰাকৈ দুহেজাৰ ঊনৈছশ একান্ন চনত বাৰ শতাংশ মুছলমান অসমত আছিল বুলি তেওঁ ক'ত তথ্য পালে ঊনৈছশ একান্ন চনত অসমত সংখ্যালঘু জনসাধাৰণ মুছলমান জনসাধাৰণ হৈছে চৌব্বিছ দশমিক ছয় আঠ শতাংশ আৰু একাত্তৰলৈকে পঁচিছ শতাংশই আছিলে আৰু দুহেজাৰ এঘাৰ চনৰ শেষৰ চেঞ্চাছলৈকে আমাৰ ছয়ত্ৰিছ শতাংশ মুছলমান জনসংখ্যা তেওঁ চল্লিছ শতাংশ ক'ত পালে গতিকে তেওঁ এইবিলাক হাৱাত কথা কৈ সাম্প্ৰদায়িক মেৰুকৰণ কৰি তেওঁৰ গাড়ীখন সুৰক্ষিত কৰিবৰ কাৰণে এই ধৰণৰ কথা বাৰ্তাবিলাক কয় গতিকে মই সেইকাৰণে কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু এটা ডাঙৰ ষড়যন্ত্ৰ আছে তাৰমানে তেওঁ আচলতে মানুহক ভয় খুৱাব বিচাৰিছে যে মুছলমানসকলকতো তেওঁ কেতিয়াবা পুলিচ লগাই বন্দুক দি গুলি কৰি আছে কেতিয়াবা ফৰেষ্ট লাৰ্ড লগাই শূন্য দূৰত্বৰ পৰা গুলি কৰি মাৰি আছে গতিকে সেই মুছলমানৰ তেজৰটো মূল্য নায়েই গতিকে যদি এতিয়া অসমীয়া মানুহখিনিকতো বা আমাৰ কি খিলঞ্জীয়া যিখিনি মানুহ বুলি কোৱা হয় যিখিনি মানুহক তেওঁ অত্যাচাৰ কৰিব নোৱাৰে এতিয়া যেতিয়া কাহ আহিলে কা যেতিয়া আনিলে যেতিয়া লাখ লাখ মানুহক ইয়াত শৰণাৰ্থী হিচাপে সংস্থাপিত কৰিব এতিয়া মুখ্যমন্ত্ৰীটো সেইখিনি কথা মানুহখিনিক বুজাব লাগিব বুজাব নোৱাৰি এতিয়া মুছলমানৰ ভয় দেখুৱাই আছে মুছলমান টেৰৰিষ্ট নেকি মুছলমান অসমৰ প্ৰতি ভাবুকি নেকি মুছলমান ভাৰতবৰ্ষত কেতিয়াবা ভাবুকি সৃষ্টি কৰিছে নেকি অসমত কিবা থাকিব ভাবুকি সৃষ্টি কৰিছে নেকি মুখ্যমন্ত্ৰী ক'ব পাৰিব নেকি গতিকে ক'ব নোৱাৰে মুখ্যমন্ত্ৰীয়ে মানে বাংলাদেশীসকলক সংস্থাপিত কৰিবৰ কাৰণে আমাৰ অসমৰ যিসকলে কা মনা নাই তেওঁলোকক এটা ভাবুকি দিবৰ কাৰণে তেওঁলোকক ভয় দেখুৱাবৰ কাৰণে মুছলমানটোক তেওঁ ঢাল হিচাপে ব্যৱহাৰ কৰিছে গতিকে তথ্যবিহীনভাৱে কথা নকৈ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছোঁ তথ্য লৈ কথা কওক যে কোন জনগোষ্ঠীৰ কেতিয়া কেনেকৈ জনসংখ্যা বৃদ্ধি হৈছে আৰু মুখ্যমন্ত্ৰী যদি সঁচাকৈ জনসংখ্যা ৰোধ কৰিব বিচাৰিছে তেনেহ'লে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ কৰক যে জনসংখ্যা কি কাৰণত বৃদ্ধি হৈছিলে জনসংখ্যা ৰোধ কেনেকৈ কৰিব পৰা যায় তাত ধৰ্মৰ কথা আহিব নোৱাৰে জনসংখ্যা বিস্ফোৰণে আমাৰ সকলোৰে কাৰণে ভাবুকি ইয়াত ধৰ জাতি ধৰ্মৰ কথা আহিব নোৱাৰে অসমৰ কাৰণে ভাবোঁ কি জনসংখ্যা বিস্ফোৰণে গতিকে মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লৈ জনসংখ্যা ক'ত বৃদ্ধি হৈছে আৰু কেনেকৈ ৰোধ কৰিব পৰা যায় তাৰ ব্যৱস্থা গ্ৰহণ কৰক কিন্তু এনেকুৱা ধৰণৰ উল্টা পোল্টা মিছা তথ্য দি আৰু অসমখনক লজ্জানত নকৰিবৰ কাৰণে মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ